Hi guys, Assalamu alaikum. Apnar khokoloke mor channel Mr. and Mrs. Ahmed Hazarika loi swagatam janaisu. Aji apnar koloi moi loi ehisu handmade pitikar hoite ekhon thali recipe. Aru aji amar pitika homohor majot ase kothal kutrir pitika, alu pitika, bilahir pitika, dim pitika, mosur dal pitika, bhat kerala pitika aru logot hokan bomla masar chatni. এতিয়া বলক আমি আমার চাটনি বানাবলে স্টার্ট করু বমলা মাছৰ চাটনিখিনিৰ কাৰণে মই প্ৰথমতে দুটা বমলা মাছ ভালদৰে পুৰি পেলাই এনে কৈ সাফা কৰি টুকুৰা টুকুৰি কৰি লৈছো তাত কেঁচা জলকীয়া দিছো কেখিলামান মান ধনিয়া দিছো এটা পিয়াজ কাটি দিছো অকণমান মিঠাতেল দিছো আন্দাজ মতে নিমখ দিছো আৰু হেই গুটেইখিনি মই ভালকে মিক্সিত মিক্স কৰি লম আৰু তাৰ পাছত মই কেটামান নহৰু জুই পুৰি লৈছো আৰু পুৰি পেলাই হেকিটা দি আকৌ মই মিক্সিত ভালদৰে মাৰি লম আৰু এয়া সকলে আমাৰ বমলা মাছৰ চাটনি ৰেডি হৈ গ'ল দ্বিতীয়তে আলু পিটিকাৰখিনিৰ কাৰণে মই দুটা আলু ভালদৰে বইল কৰি মেশ কৰি লৈছো তাতে কটা পিয়াজ দিছো কাটি লোৱা জলকীয়া দিছো আন্দাজ মতে নিমখ দিছো অকণমান মিঠাতেল দিছো কাটি লোৱা মান ধনিয়া দিছো আৰু হেই গুটেখিনি মই হাতেৰে ভালদৰে হানি লম চাটনি সদায় হাতেৰে হানিলেহে বেছি সোৱাদ হয় আৰু ইয়া সব ফ্ৰেণ্ডছ আমাৰ আলু পিটিকা ৰেডি হৈ গ'ল দ্বিতীয়তে হ'ল আমাৰ ভাতকেৰেলা চাটনিখিনি লৈ তাৰ কাৰণেও মই দুটা ভাতকেৰেলা ভালদৰে বইল কৰি পেলাই পানীখিনি চেকি লৈছো তাত কাটি থোৱা পিঁয়াজ দিছোঁ জলকীয়া দিছোঁ মান ধনিয়া পাত দিছোঁ আন্দাজ মতে নিমখ দিছোঁ অকণমান মিঠাতেল দিছোঁ আৰু সেইখিনিও মই ভালদৰে হাতেৰে সানি লওঁ আৰু আমাৰ ভাতকেৰেলাৰ চাটনিও ৰেডি হৈ গ'ল এতিয়া আহোঁ আমাৰ তৃতীয়বিধ চাটনিলৈ সেয়া হৈছে কঁঠালগুটিৰ চাটনি তাৰ কাৰণে মই কেইটামান কঁঠালগুটি বইল কৰি লৈছোঁ যিহেতু খোলাত দিলে কঁঠালগুটিবোৰ বেছি টেষ্টি হয় কিন্তু আজি মোৰ সময় নাছিলে বাবে মই দিব নোৱাৰিলোঁ সেইকাৰণে মই সেইকেইটা বইল কৰি লৈছোঁ তাতো আগৰ দৰেই মই পিঁয়াজ দিছোঁ জলকীয়া দিছোঁ আন্দাজ মতে নিমখ দিছোঁ অকণমান মিঠাতেল দিছোঁ আৰু লগতে এডোখৰ নেমু চেপি দিছোঁ কঁঠালগুটিৰ চাটনিত নেমু দিলে মানে বেছি টেষ্টি হয় আৰু সেইখিনিও মই ভালদৰে হাতেৰে এনেকৈ সানি লৈছোঁ আৰু আমাৰ কঁঠালগুটিৰ চাটনিও আগৰ দৰে ৰেডি হৈ গ'ল দেখিছেনে কিমান ইজি হয় এই চাটনিবিলাক বনাবলৈ আৰু খোৱাত সিমানেই টেষ্টি হয় এতিয়া আহোঁ আমাৰ নেক্সট চাটনিবিধলৈ সেয়া হৈছে ডিমৰ পিটিকা তাৰ কাৰণে মই দুটা ডিম বইল কৰি লৈছোঁ তাত পিঁয়াজ দিছোঁ জলকীয়া দিছোঁ অকণমান নিমখ দিছোঁ অকণমান মিঠাতেল দিছোঁ আৰু সেইখিনিও ভালদৰে আকৌ হাতেৰে সানি লৈছোঁ এয়া আমাৰ ডিমৰ পিটিকাও ৰেডি হৈ গ'ল আমাৰ নেক্সট পিটিকাবিধ হৈছে মচুৰ দালিৰ পিটিকা তাৰ কাৰণে মই মচুৰ দাইলখিনি আধা ঘণ্টামান তিয়াই থৈ পেলাই সেইখিনি বইল কৰি ভালদৰে এখন চাকনিৰে চেকি লৈছোঁ তাৰ পাছত তাত মই পিঁয়াজ দিছোঁ জলকীয়া দিছোঁ মান ধনিয়া পাত দিছোঁ অকণমান নিমখ দিছোঁ অকণমান মিঠাতেল দিছোঁ আৰু সেইখিনিও মই ভালদৰে সানি ল'ম আৰু তাত মই অকণমান আদা দিছোঁ আদা দিলে মানে মচুৰ দালিৰ চাটনিখিনি বেছি সোৱাদ হয় আৰু চাওক আমাৰ চাটনিখিনি ৰেডি হৈ গ'ল আমাৰ নেক্সট পিটিকাবিধ হৈছে পোৰা বিলাহীৰ পিটিকা তাৰ কাৰণে মই দুটা বিলাহী এনেদৰে পুৰি লৈছোঁ পুৰি পেলাই সেইখিনি চাফা কৰি এটা বাটিত লৈ লৈছোঁ কেইটামান নহৰু পুৰি লৈছোঁ এটা জলকীয়া পুৰি লৈছোঁ আৰু লগতে কেঁচা জলকীয়াও দিছোঁ মান ধনিয়া অকণমান দিছোঁ পিঁয়াজ দিছোঁ আৰু সেইখিনি মই প্ৰথমে ভালদৰে সানি ল'ম সেইখিনি সনাৰ পাছত মই তাত নিমখ দিছোঁ আৰু অকণমান মিঠাতেল দিছোঁ আৰু আকৌ হাতেৰে ভালদৰে মই মিক্স কৰি ল'ম আৰু আমাৰ বিলাহী চাটনি ৰেডি এয়া চাওকচোন ফ্ৰেণ্ডছ আমাৰ কম সময়ৰ ভিতৰতে সাতখন পিটিকা ৰেডি হৈ গ'ল সাতখন পিটিকাৰ সৈতে আমাৰ থালিখন দেখিবলৈ চাওকচোন কেনেকুৱা হৈছিল সেইখিনি মই দালি ভাতকেৰেলা ভাজি আৰু তিয়ঁহৰ লগত ছাৰ্ভ কৰিছোঁ যদি আপোনালোকৰ মোৰ এই থালিখন পচন্দ হৈছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ